ঢেকিয়া হাত যত নাই ডাক ভূত জলকীয়া ধনিয়ার পাত খাব বহিলেহে রাম মা। খন্তেক বিৰতি পাছত আমি পুনৰ উভতি আহিছোঁ আৰু দৰ্শকসকল আজিটো নিশ্চয় আপোনালোকে গম পাইছে আমাৰ এই অনুষ্ঠানত কোন পাভযোৰা আহিছে। হয়, অভিনেতা ৰাগ ঐনিতম আৰু লগত আহিছে তেখেতৰ সহধৰ্মিনী স্বপ্নালী সুত। গতিকে ৰাগে আৰু স্বপ্নালীয়ে এতিয়া মোৰ জুহালত খুব ধুনীয়াকৈ মাছৰ আঞ্জা আৰু মাংসৰ আঞ্জা বনাব। পিছে তাৰ বাবে কি কি বস্তু লাগিব সেইবিলাক কথা আমি তেওঁলোকৰ পৰাই গম পাওঁ। স্বপ্নালী, তুমি মাংস বনাবা? হয়। তাৰ বাবে কি কি লাগিব কৈ দিয়াচোন এবাৰ। নৰসিংহটো লাগিব, আদা নহৰু পেষ্ট, আলু লাগিব, এইখিনি বস্তুৱে, বৰ বিশেষ নালাগে তেতিয়াহ'লে। আৰু ৰাগক কি লাগিব? আচ্ছা, থেকেৰা, অঁ থেকেৰা টেঙা আছে, অঁ নালাগে, পিঁয়াজ পিঁয়াজ লাগিব। ঠিক আছে, তেতিয়াহ'লে কেৰাহী যদি গৰম হৈছে তেল দিব পাৰি আৰু মাছটোত থাকে নিমখ হালধি সানিব লাগিব। সেই ইয়াতে আছে নিমখ হালধি, অঁ। আৰু স্বপ্নালী, মই পিঁয়াজ কাটি দিওঁ তোমাৰ কাৰণে, দুইটাৰ কাৰণে কাটি দিওঁ, গোটেইখিনি একেলগে কাটি দিওঁ আৰু। আচ্ছা স্বপ্নালী, কোৱাচোন চবেই পঢ়া ল'ৰা ছোৱালীয়ে পঢ়া টেবুলৰ আগত সৰস্বতীৰ ফটো এখন লগাই থয়, হয়নে? হয়। তুমি পিছে ৰাগৰ ফটোখন লগাই থৈছিলা যে, কথাটো কি? আৰু সেইকাৰণে তুমি এবাৰ পৰীক্ষা বেয়াও কৰিছা, ক্লাছ নাইনত ফেইল কৰিছিলো। অঁ, এতিয়া কি কাৰণে ফেইল কৰিছিলা, কেলে তুমি ৰাগৰ ফটো লগাই থৈছিলা? লগোৱাটো বাদে, ফটো লগাই থোৱা বাদে, যেতিয়া মানে কি ক্লাছ নাইনত থাকোঁতে মই গম পাইছো তাই 5 টকাৰ ফটোখন 50 টকা দি কিনি আনিছিলে। তাৰপিছত কি হ'ল, ৰাগে কথাখিনি কেনেকে গম পালে যে মোৰ এগৰাকী ফ্ৰেণ্ড নগাঁৱত এনেকে আছে, ইমান ক্লাছত পঢ়ি আছে, এই কথাখিনি ৰাগে কেতিয়া গম পালা? অঁ অঁ, পানী ইয়াতে ধুব পাৰা। তেতিয়া তেওঁলোকৰ একচুৱেলি ফেমিলি ল'ৰা এজন, যে মোৰ ভণ্টিয়ে আপোনাক খুব ভাল পায়, আপোনাৰ কাৰণে পাগল প্ৰথম সেইটো কৈছে। আচ্ছা, তাৰপিছত তেওঁ নগাঁও CET কম্পিউটাৰ শিকি আছিলে, তাৰ পৰাও মানে মোলৈ ইনফৰমেশ্যন আহে যে আপোনাৰ কাৰণে ছোৱালী এজনী পাগল, আৰু আমি তেওঁক তাৰপিছত কি হ'ল? তাৰপিছত যেতিয়া তাৰপিছত যেতিয়া তেনেকে সকলোৱে কয় যে ছোৱালীজনী আপোনাক বহুত মানে বহুত বহুতৰ মুখত শুনিছে, অঁ, এদিন চাবলৈ মন যায়, চাওঁ নেকি, মাছ থবলৈ সৰু হৈ আছে, নালাগে থাকক, অঁ, ছোৱালী দিয়া বুলি ভাবাও নাই দিয়ক আপুনি।
ইমান অসমখন ঘূৰিলো মই ইমান ওচৰত আনিম নে তাৰপিছতে কেতিয়া দেখা দেখি কেতিয়া হ'ল দেখা দেখি যেতিয়া তেওঁ ইউনিভাৰ্চিটিত পঢ়িবলৈ আহিল পঢ়িবলৈ অহাৰ পিছত ইমান ভাল পোৱা ইমান পাগলৰ নিচিনা ভাল পোৱা আৰু সেই মানুহজনে তোমাক মাতিছে তুমি কিয় নাহিলা নিবিচাৰা সেইদিনা লগ পোৱা নহ'ল এদিন কি হ'ল মই সেইফালে কিবা কামত গৈছিলো যিহেতু তেওঁ আহিলে চাবলৈ মন গৈছিলে এতিয়া সেইফালে কিবা কামত গৈছিলে কামত যাওঁতে তেওঁ ফোন কৰিলোঁ কৰিলোঁ তুমি এনেকৈ আহিবা নেকি মই গুৱাহাটী ইউনিভাৰ্চিটি ঠিক আছে বোলে গৈ আছোঁ বুলি ক'ত থাকিবা বোলে এটা জেগা ক'লে কে কেইখন যে সিহঁতি মই গৈ পেলাই যেতিয়া দেখোঁ তেওঁ ৰৈ আছে বেয়াবিনকৈ ৰৈ আছে মই ৰাস্তাটো ইফালৰ পৰা প্ৰায় 15-20 ছেকেণ্ডমান মই ৰৈ পেলাই চাই আছোঁ সোমাই যোৱা নাই তোমাৰ কিবা চিনাকি চিনাকি লাগিছে চিনাকি লাগিছে চিনাকি লগাটো লগাই যেতিয়া গম পাইছোঁ তাৰমানে ভাৱটো এনেকুৱা হৈ গৈছে যে এয়া দেখোন মোৰ হ'বলগীয়া বুলি বা এবাৰতে এবাৰতে ভাৱটো সোমাই গৈছে আচ্ছা তাৰপিছত গৈ পেলাই লগ কৰিলোঁ তেওঁ পঢ়ি আছে তাৰপিছত তেনেকৈ এদিন দুদিনকৈ আগবাঢ়িল কথা বতৰা পতা হ'ল খবৰ কাটি লওঁ তেওঁ খবৰ কাটি দিয়ে কথাবিলাক লাহে লাহে মিল মিল হ'বলৈ ধৰিলে মই ভাল পাওঁ তেওঁ কি ভাল পায় বহুতখিনি কথা পতা হ'লোঁ তাৰপিছত কিবা এটা মূলৰ মিল হৈ গ'ল ঢেকীয়া হাত যতনাই ৰাখ ভূত জলকীয়া ধনিয়াৰ পাত খাব বহিলেহে ৰাম মা